নমস্কাৰ নিউজগড আসাম ইউটিউব চেনেলটোলৈ আপোনালোক স্বাগতম জনাইছোঁ। এই মুহূৰ্তত লৈ আহিছোঁ ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 16 ফেব্ৰুৱাৰী। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ যুগুতোৱা হৈছে। আটাইকেইটা খবৰেই খুবেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো অলপ পশ্চিম নকৰাকৈ শেষলৈ চাই যাব আৰু এনেধৰণৰ অনিত খবৰসমূহ চাই থাকিবলৈ আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি ৰাখিব আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব। গতিকে আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি ৰাতিপুৱাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, ৰাজ্যৰ শিক্ষিত নিবনুৱাসকলৰ বাবে এটা ভাল খবৰ। ৰাজ্যৰ শিক্ষা বিভাগত শীঘ্ৰেই 20,000 পদৰ নিযুক্তি। ৰাজ্যৰ শিক্ষা বিভাগত অচিৰেই 20,000 চাকৰিৰ নিযুক্তি দিব ৰাজ্য চৰকাৰে। অহা 10 মেৰ ভিতৰত সম্পূৰ্ণ হ'ব নিযুক্তি প্ৰক্ৰিয়া, এই কথা ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। অতি শীঘ্ৰে প্ৰকাশ পাব যোগ্যতাৰ তালিকা, এই কথা সংবাদমেলযোগে ঘোষণা কৰে ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। আজি আমাৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। বিজেপিক ভোট নিদিয়াসকলৰ ভাঙি দিয়া হ'ব ঘৰ, সাজু আছে 1,000খন জেচিবি। 1,000খন জেচিবি ৰাখি থৈ দিছে যোগী আদিত্যনাথে। ভোট নিদিয়াসকলক উত্তৰ প্ৰদেশৰ পৰা বহিষ্কাৰ কৰি দিয়াৰ হুংকাৰ বিজেপি বিধায়কৰ। ভোট দিবই লাগিব বিজেপিক, বিজেপি বিধায়ক টি ৰাজা সিঙৰ বিতৰ্কিত মন্তব্য। উত্তৰ প্ৰদেশত থাকিলে ল'বই লাগিব যোগী আদিত্যনাথৰ নাম, এইদৰে বিতৰ্কিত মন্তব্য কৰে বিজেপিৰ বিধায়কগৰাকীয়ে। আজি আমাৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ডাঙৰ খবৰ। অহা 5 বছৰৰ বাবে বিদ্যুতৰ মাচুল ৰেহাই দিব বিজেপি চৰকাৰে। পুনৰ শাসনলৈ আহিলে লাভ কৰিব বিনামূলীয়া ৰন্ধন গেছ। উত্তৰ প্ৰদেশৰ গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি। দেশৰ কৃষকৰ বাবে 5 বছৰ বিদ্যুতৰ বিল ৰেহাই দিব বিজেপি চৰকাৰে। দুখীয়া দৰিদ্ৰই লাভ কৰিব বিনামূলীয়া ৰন্ধন গেছ। উত্তৰ প্ৰদেশৰ দিব্যাপুৰত গৃহমন্ত্ৰী অমিত শ্বাহে এইদৰে মন্তব্য কৰে।